নমস্কাৰ, ৰূপজ্যোতি টিপছিল আপোনাক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম ফিংগাৰলিং মাছ পালন কৰি সফল হোৱা এজন যুৱকৰ বিষয়ে। আৰু তেওঁ আমাৰ চেনেলৰ ছাবস্ক্ৰাইবাৰ হয়, আমাৰ চেনেলৰ আৰম্ভণিৰ পৰা তেওঁ আমাৰ সৈতে আছে। আৰু তেওঁ যেতিয়া প্ৰথম পুখুৰী নিৰ্মাণ কৰিছিল বা পুখুৰী যেতিয়া বনাইছিল আমাৰ সৈতে সংযোগ হৈ আছিল, আৰু প্ৰায়খিনি কথা মই যিখিনি জানো তেওঁক জনাইছিলোঁ। আৰু তেওঁ যথেষ্ট আমাক সহায় সহযোগ কৰিছিলে, মোৰ পৰা যথেষ্ট কথা তেওঁ সুধিছিলে আৰু ময়ো যিখিনি জানো জনাইছিলোঁ, লগতে তেওঁৰ পৰাও মই কিছু কথা জানিছিলোঁ তেওঁলোকৰ তাতে কেনেকুৱা ধৰণৰ ফাৰ্মিং চলি আছে বা কেনেকুৱা ধৰণৰ মাছ পালন হয়। আৰু তেওঁৰ নামটো মই জনাই দিওঁ, নিকুঞ্জ ডেকা আৰু পিংকু ডেকা দুজন ভাই ককাই মিলি পেলাই কামটো কৰিছে। আৰু তেওঁলোকৰ ভিলেজ হ'ল কলাইগাঁও, শান্তিপুৰ আৰু ডিষ্ট্ৰিক্ট হ'ল ওদালগুৰি। আৰু তেওঁৰ যিটো সফলতা, সেই সফলতাটো মই আপোনাক আজি জনাম। আৰু তেওঁ নতুনকৈ পুখুৰী বনাইছিলে 1.5 বিঘা এটা, মানে 1.5 বিঘা এটা, আৰু এটা নতুনকৈ তেওঁ এবাৰ বনাইছে 4 বিঘামানৰ। আৰু সেই পুখুৰী যেতিয়া তেওঁ বনাইছিল প্ৰথম অৱস্থাত, আমাৰ অসমত তেনেকুৱা মীন পালনৰ তেনেকুৱা ক্ষেত্ৰ তেনেকুৱা নাই যে য'ত আমি কিবা কথা শিকিব পাৰোঁ। আৰু অনলাইন কিছুমান আছে, অনলাইন বাহিৰৰ কিছুমান আছে, আৰু আমাৰ অসমৰ যিহেতু অসমৰ মীন পালনৰ ক্ষেত্ৰত কোনোবাই সহযোগ কৰা তেনেকুৱা ভাল আগতে আমি পোৱা নাই। বা মই যেতিয়া ভিডিঅ' বনোৱা নাছিলোঁ তাৰ আগতে ময়ো যিহেতু এই দিশত খুব আগ্ৰহী, ময়ো চাইছিলোঁ, তেনেকুৱা ধৰণৰ ভিডিঅ' ময়ো পোৱা নাছিলোঁ। আৰু তেওঁ জনোৱা মতে তেওঁ আমাৰ চেনেলটো তেওঁ যথেষ্ট পৰিমাণে তেওঁ সহায় কৰিছে আৰু তেওঁ সফল হোৱাত আমি যথেষ্ট পৰিমাণে সুখী হৈছোঁ। আৰু তেওঁ প্ৰথম অৱস্থাত যিটো ফিংগাৰলিং মাছ, সেই ফিংগাৰলিং মাছটো তেওঁ এৰিছিলে। আৰু ফিংগাৰলিং মাছটো তেওঁ প্ৰায় দুবছৰীয়া কালচাৰৰ নিচিনা হ'ল। আৰু নেক্সট বছৰ যেতিয়া তেওঁ প্ৰায় ছমাহমান বাকী আছিলে, মানে 1.5 বছৰ যোৱাৰ পিছত তেওঁ অলপ অলপ ডাঙৰ মাছ কিছুমান এৰি দিলে। তাতে ফিংগাৰলিংখিনি আছে, ফিংগাৰলিংখিনি বাদে তেওঁ 130টামান অলপ ডাঙৰ চাইজৰ মাছ এৰিলে। তাতে চিতল কেইটামানো আছিলে আৰু গ্ৰাছ কাপ আছিলে বা আমাৰ বিগ হেডবিলাক আছিলে, সেইবিলাক অকণ ডাঙৰটো এৰিছে, মানে 3 পোৱা চাইজ বা 1/2 কেজি চাইজ এনেকুৱা মাছ এৰিছিলে। আৰু সেই মাছকেইটা তেওঁ ছমাহত, মানে আপোনাৰ ফিংগাৰলিংখিনি দুবছৰীয়া হ'ব আৰু এইখিনি ছমহীয়া হ'ব, আৰু সেইটো সময়তে তেওঁ কমাৰ্চিয়েল ফিড ইউজ কৰিলে। আৰু মাছৰ গ্ৰোথ আপোনালোকে দেখিছে, মাছৰ গ্ৰোথ প্ৰায় এনেকুৱা হৈছে আৰু খুব ধুনীয়া হৈছে গ্ৰোথটো। আৰু ছমাহৰ ভিতৰত তেওঁ বিগ হেডবিলাক 2.5 কেজি আৰু গ্ৰাছ কাপবিলাক 2 কেজি ওপৰত গৈছে, আৰু চিতলবিলাকো তেনেকুৱা 2.5 কেজি 2.5 কেজি ওপৰত হৈছে। আৰু গ্ৰোথটো তেওঁ খুব ধুনীয়া পাইছে। আৰু সেই পুখুৰীটো তেওঁ বৰ্তমান সিঁচিছে আৰু সিঁচি লৈ তাতে তেওঁ স্পনটো কৰিব বা মাছৰ পোনাটো তেওঁ নিজে বনাব। আৰু যিখিনি মাছ তেওঁৰ অলপ ডাঙৰ হৈছে সেইখিনি বিক্ৰী কৰিছে আৰু অলপ সৰু সৰু মাছখিনি তেওঁ ডাঙৰ পুখুৰীটোলৈ ট্ৰান্সফাৰ কৰি লৈ গৈছে, মানে যিটো তেওঁ নতুনকৈ খান্দিছে সেই পুখুৰীটোলৈ তেওঁ লৈ গৈছে। আৰু প্ৰথম অৱস্থাতে তেওঁৰ খুব ধুনীয়া গ্ৰোথ হৈছে মাছৰ আৰু তেওঁ প্ৰায় সফল হৈছে। আৰু 100% সফল নহ'লেও তেওঁ প্ৰথম খোজত সফল হৈছে আৰু তেওঁ সফল হোৱাৰ বাবে আমি অত্যন্ত সুখী। আমাৰ চেনেলটোৱে যে অকণমানো সহায় কৰিব পাৰিছে কাৰোবাক, তাৰ বাবে মই নথৈ সুখী হৈছোঁ। আৰু তেওঁ যিহেতু আমাৰ সৈতে সংযোগ হৈ আছে, তেওঁকো আমি যথেষ্ট পৰিমাণে ধন্যবাদ জনাইছোঁ আৰু তেওঁ সফল হওক আমি এইটোৱে কামনা কৰিলোঁ। আৰু লগতে কৈ দিওঁ, তেওঁ ফিংগাৰলিং মাছবিলাকক তেওঁ প্ৰথম অৱস্থাত খলি হৈ বা এনেকুৱা ধৰণৰ দানা খুৱাইছিলে, পিছলৈ যেতিয়া অলপ অলপ গ্ৰোথ বাঢ়িছে তেতিয়া তেওঁ কমাৰ্চিয়েল ফিড ইউজ কৰিছিলে। আৰু আপোনাৰো যদি পুখুৰী আছে বা আপুনি যদি মীন পালন এতিয়ালৈকে কৰা নাই, তেন্তে পুখুৰীটো আপুনি চাফ চিকুণ কৰি লওক। আৰু মীন পালনত তেনেকুৱা কোনো ধৰণৰ অসুবিধা নাই, আমি যিমান পাৰোঁ আপোনাৰ সহায় কৰিম। আপুনি আমাৰ সৈতে সংযোগ হৈ থাকিও কৰিব পাৰে বা আপোনাৰ ডিষ্ট্ৰিক্ট যদি অফিচ কিছুমান আছে তাতে মীন পালনৰ বা ফিছ ডিপাৰ্টমেণ্ট আছে তাতে আপুনি যোগাযোগ কৰিও আপুনি কৰিব পাৰে। আমি যিখিনি পাৰোঁ সহায় সহযোগ কৰিম। আৰু আপুনি ওচৰৰ যদি কোনোবাই মীন পালন কৰি আছে তালৈ যাওক, আপুনি চাওক। আৰু আৰু এটা কথা আপোনাক হ'ব কৈ দিওঁ, তেওঁ যিহেতু ফিংগাৰলিং কৰিছিলে, ফিংগাৰলিংটো কৰিবলৈ হ'লে আপোনাৰ পোনা কোৱালিটিটো 1 নম্বৰ হ'ব লাগিব। সেইটো কথা ধ্যান ৰাখিব, যদি পোনাবিলাক ভাল নহয় তেন্তে আপোনাৰ গ্ৰোথটো নহ'ব। আৰু সেইটো কাৰণে মই ভিডিঅ' কিছুমান বনাই থৈছোঁ, আপুনি কেনেকৈ পোনা ছিলেকশ্যন কৰিব লাগে, কেনেকৈ ভাল পোনাটো আপুনি ল'ব পাৰিব, মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম, আপুনি সেইখিনি ভিডিঅ' অকণমান চাই ল'ব। আৰু তেওঁ সফল হোৱাৰ বাবে মই অত্যন্ত সুখী হৈছোঁ, এই কথাটো আপোনাসবক জনোৱাৰ বাবে ভিডিঅ'টো বনালোঁ। ভিডিঅ'টো নবনোৱাহেতেনো হৈ যায়, কিন্তু আপোনাসবক জনালোঁ এটা কাৰণে যে আমাৰ চেনেলটো অকণমান হ'লেও যে কাৰোবাক সহায় কৰিব পাৰিছে, সেইটো কাৰণে আমি আনন্দিত হৈছোঁ। আৰু আপোনালোকৰ সহায় সহযোগ অত্যন্ত প্ৰয়োজনীয়, আপোনালোকে শ্বেয়াৰ কৰাৰ বাবে ভিডিঅ'বিলাক সকলোৱে পাইছে আৰু এইদৰে আপোনালোকে সহযোগ কৰি যাব। আৰু তেওঁ যিহেতু নতুনকৈ এবাৰ 4 বিঘাটোত কৰিব, আকৌ কৰিব নতুনকৈ, অলপ মাছ বৰ্তমান এৰি দিলে আৰু 1.5 বিঘাটোত তেওঁ স্পনটো কৰিব। তেওঁৰ সফলতা আমি সদায় বিচাৰোঁ আৰু সকলো সফল হওক আৰু সকলোৱে কাম কৰক, আমি সেইটোৱে বিচাৰোঁ। আৰু আপুনিও যদি তেনেকুৱা ফিছ ফাৰ্মিঙৰ লগত জড়িত হৈ আছে তেন্তে আমাক কমেণ্ট কৰি জনাওক। আৰু আপুনি যদি মাছ এৰিছে, কিমান চাইজৰ এৰিছে, কি কথা আমাক কমেণ্ট কৰি সকলো জনাওক। আৰু যদি আমাৰ পেজটো আপুনি ফ'ল' কৰি লোৱা নাই, পেজটো ফ'ল' কৰি ল'ব, কেতিয়াবা মই তাতো কিছুমান পোষ্ট কৰোঁ। আৰু লগতে কৈ দিওঁ, যিসকলে এতিয়া মাছ এৰিব বা এৰিছে, আপোনালোকে অলপ ডাঙৰ চাইজৰ মাছটো এৰিব। আৰু যদি ফিংগাৰলিংটো কৰে, ভাল কোৱালিটি ফিংগাৰলিংটো কৰক। আৰু যদি অলপ ডাঙৰ মাছ কৰিম বুলি ভাবে 100 গ্ৰাম চাইজৰ মাছটো কৰিব। আৰু পুখুৰী হিচাপত কেনেকৈ মাছ এৰিব লাগে মই সেয়া হিচাপ দিয়া আছে, আপোনালোকে অকণমান চাই ল'ব। আৰু যথেষ্ট সংখ্যক নতুন ছাবস্ক্ৰাইবাৰ আমাৰ চেনেললৈ আহিছে, তেওঁলোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকে অকণমান চেনেলটো ভালকৈ চাই লওক, তাৰপিছতে আপুনি কমেণ্টবিলাক কৰিব আৰু আপোনালোকৰ প্ৰশ্নবিলাক মোক সুধিব পাৰিব। আৰু অকণমান ভিডিঅ'বিলাক আপোনালোকে চাই লওক, মই যথেষ্ট সংখ্যক ভিডিঅ' বনাইছোঁ আপোনালোকৰ বাবে আৰু যিমান পাৰোঁ সহায়
সহযোগ কৰি যাম। আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু তেওঁৰ বাবে আপুনি এটা কমেণ্ট কৰক, তেওঁৰ সফলতা আপুনি কেনেকুৱা পাইছে আমাক কমেণ্ট কৰি জনাওক। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব অকণমান, আৰু আমাৰ চেনেলটো এইদৰে আপুনি সদায় চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু লগতে থকা বেলটো বজাই ল'ব। আৰু আমি এনেদৰে সহযোগ কৰি যাম আৰু আগলৈকো আপোনাৰ খবৰ সৈতে মই সংযোগ হৈ থাকিম। ধন্যবাদ।